Hello everyone, welcome back to my channel. আজি মই একেবাৰে 5 মিনিটতে কেনেকৈ ফটাফট ৰেডি হ'ব পাৰে তাৰ কাৰণে এটা লুক লৈ আহিছোঁ আৰু ইয়াত বহুত বেছি প্ৰডাক্টৰ প্ৰয়োজনো নাই, মাত্ৰ এটা চিচি ক্ৰীম লওক যিটো মোৰ মানে সদায় ফেভৰেট থাকিব আৰু হৈ আছে এতিয়ালৈকে আৰু হৈ থাকিব। তাৰ কাৰণে এটা চিচি ক্ৰীম লওক আৰু কাজল এডাল লওক, মাস্কাৰা এডাল লওক, লিপষ্টিক এটা লওক, হৈ গ'ল আপোনাৰ কাম ফিনিছ। আৰু আইব্ৰ' পেঞ্চিলটোতো লগত ৰাখিবই লাগে। একদম সহজতে চিচি ক্ৰীমটো লগাব, ক্ৰীম লগাই পেলাই তাৰপিছত ব্ৰাউজ ছেট কৰিব, কাজল লগাব। কাজলটোতো মোৰ এইটোতো মোৰ 4-5 বছৰ হ'ল মই ইউজ কৰি আছোঁ, ইমান ধুনীয়া কাজল ফেচেছ কানাডাৰ। তাৰপিছত মই ইয়াত দেখিছেনে লোৱাৰ লাইনতো লগাইছোঁ, আপাৰ লাইনতো লগাইছোঁ কাজলটো। তাৰপিছত নেক্সট মই মাস্কাৰা লগাইছোঁ, এডাল মেবেলিনৰ হয়। মই কিছুমান বস্তু বহুত বছৰ ইউজ কৰোঁ আৰু কৰিয়ে থাকোঁ, মই কৰিও থাকিম চাগে। নেক্সট মই মাৰ্চৰ প্লেটখনৰ পৰা এটা কালাৰ লৈ লৈছোঁ, এজ এ লাইনাৰ, লিপ লাইনাৰ মই লগাই আছোঁ। তাৰপিছত ইয়াতে মই সেই কালাৰটোতকৈ অকণমান ডাৰ্ক কালাৰ লৈ পেলাই লিপছখন ফিল কৰি দিছোঁ। তাৰপিছত গ্ল'জ অকণমান লগাইছোঁ আৰু এতিয়া মই লগাম এটা বিন্দিটো লগালে কি হয়, ফুটটো লগালে আমাৰ লুকটো কমপ্লিট যেন লাগে। চ' চিম্পল লুক একেবাৰে 5 মিনিটতে আপুনি ৰেডি হ'ব পাৰে। আৰু এনেকুৱা অক্সিডাইজ কাণফুলি এযোৰ পিন্ধি ল'ব, খাৰু কেইডালমান পিন্ধি ল'ব আৰু আপোনাৰ লুক ৰেডি। আৰু কি লাগে, ইমান মেকআপ প্ৰডাক্ট ইউজ কৰাতকৈ কেতিয়াবা চিম্পলতো মানে ওলাই পেলাই ভাল লাগে। থেংক ইউ ছ' মাছ ফৰ ৱাচিং, বাই।